নমস্কাৰ, বিজনেস নর্থ ইষ্টলৈ মই দৰ্শনা বৰাই স্বাগতম জনাইছো। ত্ৰিপুৰাৰ হস্ততাঁত, হস্তশিল্প আৰু ছেৰিকালচাৰৰ অপৰিসীম সম্ভাৱনা আছে, এইদৰে মন্তব্য কৰে সঞ্চালক তৰুণ দেৱ বৰ্মাই। প্ৰত্যাহ্বানৰ মাজতো ত্ৰিপুৰাৰ হস্ততাঁত আৰু ছেৰিকালচাৰৰ সীমা বৃদ্ধি পাইছে। কেৱল ৰাজ্যখনে সক্ৰিয়ভাৱে বজাৰৰ সংযোগ বিচৰাই নহয়, শিপিনীৰ প্ৰশিক্ষণৰ পৰা আৰম্ভ কৰি কৃষক আৰু শিপিনীৰ বাবে বিত্তীয় সাহায্যৰ কথা চিন্তা কৰিছে বুলি তেওঁ মন্তব্য কৰে আৰু শেষত নতুন বজাৰ সৃষ্টি কৰি আয় বৃদ্ধি কৰিবলৈ সক্ষম হৈছে। বিজনেছ নর্থ ইষ্টৰ সৈতে হোৱা এক আছুতীয়া সাক্ষাৎকাৰত ত্ৰিপুৰাৰ হস্ততাঁত, হস্তশিল্প আৰু ছেৰিকালচাৰৰ সঞ্চালক তৰুণ দেৱ বৰ্মাই এইদৰে শক্তিৰ খণ্ড, শক্তিৰ সুযোগ আৰু বটলনেকসমূহৰ বিষয়ে আলোচনা কৰে। তেওঁ কয় যে সামগ্ৰী বিপণনৰ বাবে তেওঁলোকৰ এটা হস্ততাঁত আৰু হস্তশিল্প উন্নয়ন নিগম আছে। এই নিগমে তেওঁলোকৰ ক্লাষ্টাৰৰ পৰা ক্ৰয় কৰে, আউটলেটৰ জৰিয়তে ৰাজ্যৰ বাহিৰত বিক্ৰীও কৰে। গুৱাহাটীত তেওঁলোকৰ এটা আউটলেট, কলকাতাত পাঁচটা, নতুন দিল্লীত এটা আৰু অসমৰ সকলো মহকুমাতে আছে। ইয়াৰ উপৰিও ক্লাষ্টাৰবোৰে বাহিৰতো বিক্ৰী কৰি আছে আৰু তেওঁলোকে প্ৰডাক্ট কোড কৰি আছে। কোডিং আৰু বাৰ কোডিঙৰ পাছত তেওঁলোকে আমাজন বা আন কোনো সংস্থাৰ দৰে অনলাইন মাৰ্কেটিং প্লেটফৰ্মৰ সৈতে টাই আপ কৰিব বুলিও তেওঁ মন্তব্য কৰে। তেওঁ কয় যে ৱাল পেনেলৰ বাবে তেওঁলোকৰ যোগেন্দ্ৰনগৰত এক্সপাৰ্ট চেণ্টাৰো আছে। সকলো ক্লাষ্টাৰেই তেনেকুৱা কাম কৰা নাই, ইয়াৰ বাবে 20ৰ পৰা 50গৰাকী শিপিনীও জড়িত হৈ আছে। তেওঁ কয় যে আমি ইতিমধ্যে আমাজনত বাণিজ্যিক বিক্ৰীৰ বাবে সামগ্ৰীৰ তালিকা বনাইছো। এইবোৰ বেছিভাগেই আচবাব আৰু উপহাৰৰ সামগ্ৰী। আচবাব হ'ব পাৰে অফিচৰ আচবাব, ডাইনিং টেবুলৰ আচবাব, কিতাপৰ শ্বেল্ফ, পাকঘৰৰ আচবাব, বাগিচাৰ চকী আদি। মুঠতে তেওঁলোকৰ 7000ৰো অধিক শিল্পী আছে বুলিও তেওঁ মন্তব্য কৰে। আগবাঢ়িছো পৰৱৰ্তী বাতৰিলৈ। দীপাৱলী 2023ৰ খবৰ। ভাৰতৰ ভোকেল ফৰ লোকেল অভিযানৰ মাজতে চীনৰ 1,00,000 কোটি টকাৰ ক্ষতি। ভাৰতত দীপাৱলী উদযাপনৰ সময়ত চীনৰ সামগ্ৰীৰ ব্যৱসায়ত 1,00,000 কোটি টকাতকৈও অধিক, প্ৰায় 12 বিলিয়ন ডলাৰ টকাৰ লোকচান হয়। আনকি কেন্দ্ৰই নিজৰ ভোকেল ফৰ লোকেল অভিযানৰ অধীনত স্থানীয়ভাৱে নিৰ্মিত সামগ্ৰীৰ উৎপাদন আৰু প্ৰচাৰৰ ওপৰত গুৰুত্ব আৰোপ কৰি আহিছে। কনফেডাৰেশ্যন অৱ অল ইণ্ডিয়া ট্ৰেডাৰ্ছৰ তথ্য অনুসৰি সমগ্ৰ ভাৰতৰ খুচুৰা বজাৰসমূহে এইবাৰৰ উৎসৱৰ সময়ত 3.75 লাখ কোটি টকাৰ অভিলেখ সৃষ্টি কৰিছে। ইয়াৰ বিপৰীতে চীনৰ বজাৰৰ পৰা আমদানি কৰা সামগ্ৰী বিক্ৰী কৰিবলৈ ডিলাৰসকলে অনিচ্ছুক হোৱাৰ বাবে চীনৰ পৰা অহা সামগ্ৰীয়ে 1,00,000 কোটি টকাতকৈও অধিক মূল্য লোকচান হৈছে। CAIT গৱেষণাৰ শাখা CAIT ৰিচাৰ্চ এণ্ড ট্ৰেড ডেভেলপমেণ্ট ছচাইটিৰ শেহতীয়া এক সমীক্ষাত দেখা গৈছে যে ভাৰতীয় ব্যৱসায়ী বা আমদানিকাৰকে ভাৰতৰ 20খন প্ৰধান চহৰত উৎসৱমুখৰ সামগ্ৰী, ফটকা বা অন্যান্য আনুষংগিক বস্তুৰ কোনো অৰ্ডাৰ চীনৰ ওচৰত দিয়া নাছিল, যিবোৰৰ বিতৰণ নাই বুলিয়েই তেওঁলোকে গণ্য কৰে। চলিত বৰ্ষৰ আৰম্ভণিতে ৰক্ষাবন্ধন উৎসৱৰ সময়ত চীনে প্ৰায় 5,000 কোটি টকা আৰু গণেশ চতুৰ্থীৰ সময়ত 500 কোটি টকাৰ সামগ্ৰী তেওঁলোকে হেৰুৱাব লগা হৈছিল। প্ৰতিবছৰে ৰক্ষাবন্ধনৰ পৰা আৰম্ভ হৈ নৱবৰ্ষৰ শিখৰত উপনীত হোৱা 5 মাহৰ উৎসৱৰ বতৰত ভাৰতীয় ব্যৱসায়ী আৰু ৰপ্তানিকাৰসকলে ব্যক্তিগতভাৱে চুবুৰীয়া দেশ চীনৰ পৰা প্ৰায় 70,000 টকাৰ সামগ্ৰী আমদানি কৰে। আগবাঢ়িছে পৰৱৰ্তী বাতৰিলৈ। দেৱালীৰ সময়ত চাহিদা বৃদ্ধিৰ লগে লগে গুৱাহাটীৰ ফুলৰ বজাৰত অভিলেখ সৃষ্টি হৈছে। গুৱাহাটীৰ অন্যতম বৃহৎ ফুলৰ বজাৰ পাণ বজাৰৰ পাইকাৰী ফুলৰ বজাৰত উৎসৱৰ বতৰত বিক্ৰীৰ উত্থান ঘটিছিল। ফুল বিক্ৰেতাসকলে তেওঁলোকৰ লাভ আৰু গ্ৰাহকৰ পৰা তেওঁলোকৰ আপ্লুত সঁহাৰি পাইছে বুলিও মন্তব্য কৰে। গুৱাহাটীৰ ফুল বিক্ৰেতাসকলৰ মতে দীপাৱলী উদযাপনৰ সময়ত পৰম্পৰাগতভাৱে প্ৰিয় নাৰ্জী ফুলৰ চাহিদা এইবাৰ আকাশলংঘী হয়। ফুল বিক্ৰেতাসকলে বিজনেছ নৰ্থ ইষ্টক জনোৱা মতে দীপাৱলীৰ উৎসৱৰ মাজতে তেওঁলোকে সামূহিকভাৱে 5 লাখৰো অধিক নাৰ্জী ফুল বিক্ৰী কৰে। চাহিদাই কেৱল আশা কৰাতকৈ বেছি হোৱাই নহয়, ফুল বিক্ৰেতাসকলৰ লাভো যথেষ্ট বৃদ্ধি পাইছিল। স্থানীয় এজন বিক্ৰেতাই বিজনেছ নৰ্থ ইষ্টক এইদৰে জনায়। বজাৰত ফুল বিক্ৰেতাসকলে বিজনেছ নৰ্থ ইষ্টৰ সৈতে হোৱা মত বিনিময় কৰি বিক্ৰীৰ শক্তিশালী পৰিসংখ্যাক লৈ আনন্দ প্ৰকাশ কৰে। এজন বিক্ৰেতাই শ্বেয়াৰ কৰে যে এই দীপাৱলী আমাৰ বাবে ব্যতিক্ৰমীভাৱে ভাল হৈছে, আমি গ্ৰাহকৰ সংখ্যা বৃদ্ধি হোৱা দেখিছো। উৎসৱৰ বতৰৰ বাবে নাৰ্জী ফুলৰ চাহিদা পূৰ্বতকৈ বৃদ্ধি পাইছে। তেওঁলোকে লগতে কয় যে আমি 1,00,000ৰো অধিক লাভ কৰিবলৈ সক্ষম হৈছো ফুলৰ বিক্ৰীৰ জৰিয়তে, যিটো পূৰ্বতকৈ যথেষ্ট বেছি। আমাৰ ব্যৱসায় এইবাৰ পূৰ্বতকৈ বেছি আগবাঢ়িছে বুলিও তেওঁলোকে মন্তব্য কৰে।
এবাৰৰ দীপাৱলী ফুলৰ বজাৰৰ বাবে এক উল্লেখযোগ্য দিশ আছিল যে নাৰ্জি ফুলৰ মালাৰ দাম লক্ষণীয়ভাৱে কিন্তু হ্ৰাস পাইছিল পৰম্পৰাগতভাৱে 40ৰ পৰা 60 টকাৰ ভিতৰৰ মূল্যৰ এই উৎসৱসমূহৰ ফুলৰ মালা 20ৰ পৰা 25 টকাৰ অধিক ফুলক মূল্যত উপলব্ধ হৈছিল যাৰ ফলত বিক্ৰীৰ পৰিমাণ বৃদ্ধিত আৰু অধিক অৰিহণা যোগাইছিল অধিকাংশ সামগ্ৰী পশ্চিমবংগৰ কলকাতাৰ পৰা আহে বুলি এজন ফুল বিক্ৰেতাই বিজনেছ নৰ্থ ইষ্ট জনাইছে প্ৰফিট গেন্দা ফুলৰ প্ৰফিট হৈছে এবাৰ যোৱা বছৰতকৈ মাল মানে এবাৰ বিক্ৰীটো বেছি হৈছে আগতকৈ তাৰমানে সেলবিলাক বেছি হৈছে আগতে ইমান সেল হোৱা নাছিল এতিয়া সেলটো বাঢ়িছে আগতকৈ ইয়াৰ লগে লগে আজি বাতৰিৰ পৰা মই দৰ্শনৰ বাবে বিদায় লৈছো পৰৱৰ্তী বাতৰিৰ বাবে আপোনালোকে চাই থাকিব বিজনেছ নৰ্থ ইষ্ট